সমগ্র অসম তথা মিচিং অধ্যুষিত অঞ্চলসমূহত মাৰাথন দৌড়ৰ যোগেদি শাৰীৰিক মানসিক আৰু বৌদ্ধিক বিকাশৰ বাবে আবুধাবি স্পৰ্টছ এছ'চিয়েচন চমুকৈ আশাই নিস্বাৰ্থভাৱে কল্যাণমূলক কাৰ্য চলোৱাৰ সংকল্পৰে অলপতে গুৱাহাটীত আত্মপ্ৰকাশ কৰে। উচ্চপদস্থ বিষয়া উমানন্দ দলে উপদেষ্টা অশ্বিনী কুমাৰ দলে সভাপতি পল্লৱী বাইদেউ উপসভাপতি মাৰাথন দৌড়বিদ জোনালী দলে সাধাৰণ সম্পাদক হিচাপে লগতে বেনেদৰ পেগু সহকাৰী সম্পাদক হিচাপে লৈ এখনি শক্তিশালী মাৰাথন ৰেচৰ ছচাইটি আবুধাবি স্পৰ্টছ এছ'চিয়েচনৰ গঠন হয় বুলি জানিব পৰা গৈছে। আবুধাবি স্পৰ্টছ এছ'চিয়েচনৰ উদ্যোগত অসমৰ বিভিন্ন ঠাইত মাৰাথন দৌৰক জনপ্ৰিয় কৰা গাঁৱে ভূঞে সিঁচৰিত হৈ থকা প্ৰতিভাৱান যুৱক যুৱতী উন্নত প্ৰশিক্ষণ বিভিন্ন খেল ধেমালিৰ প্ৰতিযোগিতা পতাৰ বাবে ব্যৱস্থা লোৱাৰ কথাও উদ্যোতাসকলক সুধি কৰিছে। আজি আমাৰ বিয়াত সমবেত হোৱাৰ মূল উদ্দেশ্যটো হৈছে আমি সকলোৱে জানো যে হেলথ ইজ ৱেলথ, গতিকে আমি সকলোৱে এজন সু স্বাস্থ্যৰ অধিকাৰী হ'বলৈ হ'লে স্বাস্থ্যটো আমি ভালকৈ ৰখাটো জৰুৰী, আৰু সেইটো কৰাৰ উদ্দেশ্যেৰে আমি ভাবিছোঁ যে অসমত থকা বিভিন্ন আমাৰ মিচিং সম্প্ৰদায়ৰ যিখিনি আমাৰ ইউথ আছে, স্পেচিয়েলি ইউথ, তেখেতলোকক যাতে আমি এটা স্পৰ্টছ স্পেচিয়েলি থ্ৰু ৰানিং ৰানিঙৰ থ্ৰুৱেদি যাতে তেওঁলোকে এটা স্পৰ্টছ হিচাপে ল'ব পাৰে, আৰু প্লাছ ৰানিং এটা ক্লাব আমি গঠন কৰিম বুলি আজি মিটিংটো পাতিলোঁ। আৰু এই ৰানিং ক্লাবৰ জৰিয়তে আমি যিখিনি আমি গাঁৱে ভূঞে থকা যিখিনি আমাৰ টেলেণ্টেড মিচিং ল'ৰা ছোৱালী তেওঁলোক যাতে আগবাঢ়ি আহিব পাৰে, আৰু তেখেতলোকক আমি চেষ্টা কৰিম যাতে আমি প্ৰমোট কৰিব পাৰোঁ, যাতে আমি বহুতে কওঁ যে বোকাত পদুম ফুল ফুলে, গতিকে সেই বোকাৰ পদুম ফুলটো আমি বিচাৰি উলিয়াব খুজিছোঁ। আমাৰ উদ্দেশ্যটো এইটোৱেই, সকলো যাতে মিচিং যুৱক যুৱতীয়ে যাতে খেলাৰ প্ৰতি ধাউতি থাকে আৰু ৰানিংটো যাতে এটা তেওঁলোকে কেৰিয়াৰ হিচাপে ল'ব পাৰে, সেইটোৱে আমাৰ উদ্দেশ্য। চবেই মানে ওলাই আহে এইটো বিচাৰে। হয় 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 হয়। আৰু আপুনি এনেই আৰু বিশেষ আগৰ পৰা কিবা এনেকৈ ৰানিঙৰ কিবা মানে প্ৰচেষ্টা আগৰ পৰা চলাইছে? হয় হয়, একচুৱেলি আমাৰ একচুৱেলি গুৱাহাটীত এটা আমাৰ ৰানিং গ্ৰুপ আছেই ইতিমধ্যে, ইউনাইটেড ফিটনেছ স্কোৱাড, আমি ইতিমধ্যে আমাৰ মোৰ দেন 50 মেম্বাৰ্ছ আছে, য'ত নেকি আমি ফিটনেছৰ বিভিন্ন মেৰাথনছ, হাফ মেৰাথনছ আৰু নানা ৰকমৰ যিবিলাক আমাৰ ছ'চিয়েল এক্টিভিটিছবিলাক আমি কৰোঁ, স্বচ্ছ ভাৰত বা আমি বিভিন্ন চৰকাৰী বা বেচৰকাৰী বা মাল্টি নেশ্যনেল যিবিলাক কোম্পানী আমাৰ মেৰাথন বা হাফ মেৰাথন অৰ্গেনাইজ কৰে সেইবিলাকত আমাৰ পাৰ্টিচিপেট কৰিছিলোঁ, আৰু 100 ডেইজ বুলি এটা ৰানিং চেলেঞ্জ আছিলে, তাতো আমি কৰিছিলোঁ আমাৰ গোটেই UFSৰ মেম্বাৰে, আৰু ইয়াত আমাৰ পাৰফৰ্মেঞ্চ যথেষ্ট ভাল আছে, গতিকে ভাবিছোঁ আমাৰ মিচিং ল'ৰা ছোৱালীখিনিকো যদি আমি এনেকৈ আগুৱাই লৈ যাব পাৰোঁ, সেইটো এটা আমাৰ ক্ষুদ্ৰ প্ৰচেষ্টা, গতিকে আমি চাওঁ, আশা কৰোঁ যে আমাৰ মিচিং ল'ৰা ছোৱালীখিনিও আগবাঢ়ি আহক, আমি তেখেতলোকক যিমান পাৰোঁ আমি যিখিনি জানো তেখেতলোকক আমি শিকাম, আৰু তেখেতলোক যাতে যেনেকৈ আমাৰ হিমা দাসে সেই গাঁৱৰ পৰা ঢিঙৰ পৰা ওলাই আহি এতিয়া বিশ্বমানৰ এটা দৌৰবিদ হ'ল, আমিও আমাৰ মিচিং ল'ৰা যে তেনেকুৱা নোলাব তেনেকুৱা কোনো মানে নাই, মই ভাবোঁ আমাৰ মিচিং ল'ৰা ছোৱালীকো তেনেকুৱা আমি আগবঢ়াই লৈ যাম, সেইটোৱে আমাৰ প্ৰচেষ্টা। হয়, ভাল হৈছে, খুব বঢ়িয়া হৈছে। আৰু এনেই আপুনি নিজেও কিবা ৰানিং কৰিছে নেকি? হয় হয় হয়, ময়ো কৰোঁ, মই একচুৱেলি বহুত দেৰিকৈ আৰম্ভ কৰিছোঁ, একচুৱেলি মোৰ মিছেছে বেছি ৰানিং কৰিছিলে, কিন্তু মোৰ 100 ডেজ চেলেঞ্জ যেতিয়া হৈছিলে আপোনাৰ 28 April হৈছিলে, ফ্ৰম দেট ডে এনৱাৰ্ডছ ৰানিং কৰিছিলোঁ আৰু ময়ো যথেষ্ট ৰান কৰিলোঁ। অসমত মোৰ মিছেছ ফাৰ্ষ্ট আছিলে, 2032 kilometers দৌৰিছিলে 100 days, আৰু আই ৱাজ ছেকেণ্ড, 1818 kilometers ৰান কৰিলোঁ, দেট ৱাজ এ বিগ এচিভমেণ্ট ফৰ মি, আৰু সেইটোৱে মই নিজে দেখি পাইছোঁ যে নিজে ফিল কৰিছোঁ যে মেণ্টেলি ফিজিকেলি মানুহ এজনক বহুত চেঞ্জ কৰি দিয়ে, ইউ বিকাম এ টোটেলি এ ডিফাৰেণ্ট পাৰ্চনেলিটি, গতিকে মোৰো এটা সেইটো ধাউতি আহিছে, খুব দেৰিকৈ আহিছে, কিন্তু দেখিছোঁ যদিও দেৰিকৈ আহিছে এতিয়া কিন্তু ৰিজাল্টটো মই বহুত ভাল পাইছোঁ, গতিকে মই সকলো যুৱক যুৱতীকে বিচাৰোঁ যে তেওঁলোকো আগবাঢ়ি আহক আৰু তেখেতলোকেও এইটো এটা ছিৰিয়াছলি লওক আৰু ভাল স্পৰ্টছ কেৰিয়াৰ হিচাপে তেওঁলোকে লওক, আগবাঢ়ি যাওক, আমাৰ মিচিঙৰ মাজতো এজন এগৰাকী হিমা দাস ওলাওক, আমি সেইটোৱে কামনা কৰোঁ। লেকেলক ক'ব, মই লেকেলক ক'ম মানে 4 বছৰ আগত লগ পাব না মোলো মিচিৰে কামছে, বিশেষকৈ মোৰ আৱতানী গোষ্ঠী হিচাপে মোৰ দুনাম লগ, বিশেষকৈ মাৰাথন লগ,
দুনন্দর লেখা মানে ইন্ডিভিজুয়ালি মানে ব্যক্তিগতভাবে লিখিলাই দোক ছিল মানে আপুও মন মকন সুখিয়ালা আছে এসোসিয়েশন গঠন করলে আমি রুসুখ আর আমি নাম ছিল দুর্গা পটা আগতানি স্পোর্টস এসোসিয়েশন মানে কিন্তু স্পোর্টস সন্ধ্যা কম গুরুত্ব দুনামর অকল মারাথন মারাথন মানে দুনাম দুর্গম গুরুত্ব দিই ওটা ছিল আর পে মো পড়ুন মোক নঙ্গে শুনাম কাই উমানন্দ দলে আর মামো জোনালি দলে তাকে কথা বিনিময় এবং মারাথন শুকা মনে মিছিল ইগে ইগে বললুম মামো বিটো ফর্টি টু কিলোমিটার আছে মাজ রকম মহিলা হিসাবে রেকর্ড লাগলে তো গতিকে বলি মো গুম্পা আছিলাম আর বলে হুকুমসা ছিল মোটর এসোসিয়েশন গঠন তো ওটা বলুক লাগাব আছে আছে লিখলুম ওরা পাম বয়ের মোটকে আপনানি গুষ্টি যে গোটে অরুণাচল আরম্ভ করে মোটর অপ করে দিয়েছি আপনিও মিলেন বলে আমার লোকের মতো পছন্দ গাম সব প্রবলেম তো আই যত রয় আমি আই বুঝতে পারি পাবো না আর মোটকে যেহেতু ভাতৃত্ব পূর্ণ গাই নেগেটিভ ভাতৃত্ব করতে প্রসার করব কারণে মানে একটাটা আনিব কারণ মোটক লেগা মতো সেই চিন্তা গঠন তো ওটা রয় আমি মোটর আশা আসব আশা আসবো কম্পিউটার প্রাইস নিয়ে রাখবো কম্পিউটার এবং কাটি কম না গেলাম বলা সে মানে এক্সপানশন তো না বলুন মোটকু মোলক আইগার গাঁও হিমা দাসর নিচি মোটকে লেন লেন যে পঙ্গা মনে হলো মোলক দৌনওয়ালা লোক কখন বিষম টুকাই গেলা অটক বিশ্ব দরবার মোলকে যে মানে মোটর মিচিং সমাজে কষ্ট করা জাতি আসলে বহু দিন আগত মোটর অল্প এলোকা জাতি হিসাবে পরিণত হয়ে গেছে মানে আপনার নিজে প্রতিষ্ঠা করব লাগবে মোটর কষ্ট করবা মানে কষ্ট করবা জাতি নয় গতি বোলো গিন্দায় মো আর যোগিয়া মূল স্বাস্থ্য ঠিক থাকে অটক মানে যে একাগ্রতা বাহে অর্থব্যসায় বাহে আর আজিকালি চাকরি টাকরির ক্ষেত্রত আর জীবিকা হিসাবেও নল মারাথন আইয়া ঢুকলে মোটকে পুলিশের পর আরম্ভ করে আর্মি সিআরপিএফ মানে এইবিলাকতে চাকরি পাবলে ভাল বিধা সুবিধা হয় ওয়াকিং এলাকায় ইউনাইটেড ফিটনেস স্কোয়াড এক্সপোজার বেশি পাবি আপনার ইউএফএস দাম জয়েন ইউএফএসর আন্ডারত মোট চারি পাঁচটা হাফ মারাথন করল আর ছিল মোলো মালায়াম যে মানুষের দুকমূল যে হেলথে আইডাক সেই হেলথ ভাল হবলের কারণে আমি ইন্সপায়ার করবো বেলেগ মিসিং মানুষকেরা দলুলক টানিয়াম বা সহরলক দুনাম সকলকে এটা কম বোলো আপনি আমি ইন্সপায়ার লাগ সেইটো উদ্দেশ্যত মোলো ছিল লগ পাইছো সবে।